এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ, এই ভাৰত চৰকাৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি সব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ,